চ' হেল্ল' এভৰিৱান, এটা নিউজ এটা দিবলৈ আপোনালোকক আগত আহিছোঁ, ভাল নিউজ এটা, যে অলপ দিনৰ আগতে 2-3 মাহমানৰ আগতে মই মেলি নামৰ চিনেমাখন ৰিলিজ দিছিলোঁ। আপোনালোকে যদি বহুতে হয়তো চাইছে, বহুতে হয়তো গম যদি পোৱা নাই, মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। এখন শ্বৰ্ট ফিল্ম বনাইছিলোঁ আৰু মই মানে প্ৰডিউচ কৰিছিলোঁ আৰু তাত মই অলপ হেল্প কৰি দিছিলোঁ। আৰু চিনেমাখন বনাইছিলে একচুৱেলি মোৰ ষ্টুডেণ্ট এজনে, প্ৰাণজিৎ গগৈ নাম আছিলে। সি প্ৰাগজ্যোতিকাৰ পৰা ক্লাছ 12লৈকে পঢ়িল। বৰ্তমান সি শ্বিলঙত ডিগ্ৰী লেভেলৰ কাৰণে পঢ়ি আছে। চ' সেইটো টাইমত আমি চিনেমাখন বনাই পেলাই ইউটিউবত দি দিছিলোঁ। ত' ইমান ভবা নাছিলোঁ চিনেমাখন, আমি নিজে বহুত ছেটিছফাইড আছিলোঁ যে শ্বৰ্ট ফিল্ম হিচাপে, আছামীজ শ্বৰ্ট ফিল্ম হিচাপে আমি কিবা অকণমান হ'লেও আছামীজ ফিল্ম ইণ্ডাষ্ট্ৰি হওক বা আছামীজ শ্বৰ্ট ফিল্মৰ জগতখনত কিবা এটা অনুদান হ'লেও আমি দিছোঁ বুলি আমাৰ অকণমান ফিল এটা হৈছিলে। তো এইটো কথা তাতেই গ'ল। চিনেমাখন ইউটিউবতে আছে, মোৰ চেনেলটোতে আছে, মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে যদি চোৱা নাই চাওক। মই তেনেকৈ ভিউজ অলপ অলপ পালে, 7000 হ'ল, 8000 ভিউজ হৈছেগৈ বৰ্তমান। তাৰপিছত কি হ'ল, প্ৰাণজিতে কিছুমান ফিল্ম ফেষ্টিভেলত মোক নোকোৱাকৈ সি এপ্লাই কৰি থৈছিল। কিছুমান ফিল্ম ফেষ্টিভেল থাকে, ৱৰ্ল্ড ৱাইড থাকে, নেশ্যনেল লেভেলতো থাকে। সি তেনেকৈ 4-5 ফিল্ম ফেষ্টিভেলত চিনেমাখন চেণ্ড কৰিবলৈ এপ্লাই কৰি থৈছে। তাৰে ভিতৰত কালি আমি খবৰ পালোঁ যে ইউকেৰ, ইউনাইটেড কিংডম মানে ইংলেণ্ডৰ পাইনউড ষ্টুডিঅ'জ বুলি যিটো ষ্টুডিঅ' আছে, তেওঁলোকে যিটো ফিল্ম ফেষ্টিভেল পাতে, শ্বৰ্ট ফিল্ম ফেষ্টিভেল, তাৰ কাৰণে আমাৰ মেলিখন ছিলেক্ট হৈ গৈছে। চ' মোক কওঁতেই ভাল লাগিছে। কালিৰ পৰা মই হাৰ্টবিটটোত কালিৰ পৰা ফাষ্ট হৈ আছে শুনি পেলাই, যে আমি এনেকুৱা এইখিনি কামৰ কাৰণে আমি কৰা নাছিলোঁ। আমি নিজৰ ছেটিছফেকশ্যনৰ কাৰণে, চিনেমা ভাল পাওঁ বা ষ্টৰি টেলিং ভাল পাওঁ কাৰণে কৰি আছিলোঁ, কিন্তু এনেকুৱা এটা ৰেকগনিশ্যন পাম বুলি আমি ভবা নাছিলোঁ। চ' কালি আমালৈ মেইল আহিল আৰু মেইলত আমাৰ যিখন পোষ্টাৰ, মেলিৰ যিখন পোষ্টাৰ, তাত এই এৱাৰ্ড উইনিং ফিল্মছ বা যিবিলাক ফিল্ম ফেষ্টিভেলত ছিলেক্ট হয় তাত কিছুমান ডিজাইন এটা থাকে ন, এনেকুৱা পাতদুখিলাৰ মাজত লিখি থোৱা থাকে অফিচিয়েল এৱাৰ্ড উইনাৰ বা ছিলেকশ্যন। তো তেনেকুৱা তেওঁলোকে ডিজাইন কৰি আমালৈ চেণ্ড কৰিছে সেই ডিজাইনটো। চ' মই আপোনালোকে স্ক্ৰীণত দেখাই দিছোঁ। এইটো আমাৰ কাৰণে, এইটো কিছুমানৰ কাৰণে সৰু কথা হ'ব পাৰে, কিন্তু আমাৰ কাৰণে বহুত ডাঙৰ কথা। মেলিখন আমি বনাওঁতে একো আমাৰ ওচৰত ৰিচোৰ্চেছ নাছিল। আমি ফাৰ্ষ্ট টাইমাৰ্ছ বুলিয়ে কৈছোঁ নিজকে। আমি সৰু সুৰা কিবা কিবি কাম কৰি থাকোঁ তেনেকৈ, কিন্তু একো ৰিচোৰ্চেছ নাছিল আমাৰ ওচৰত, না ভাল কেমেৰা এটা আছিল। আমি কেমেৰাটো কাৰোবাৰ পৰা লৈছিলোঁহে, ভাৰ্গৱ চাংমাই নামৰ মোৰ যিজন ষ্টুডেণ্ট, তেওঁৰ পৰা আমি কেমেৰাটো লৈছিলোঁহে। তাৰো আমাৰ ওচৰত গিম্বেল নাছিল। গোটেই চিনেমাখন আপোনালোকে যদি চাই ভালকৈ, প্ৰাণজিতে হাতত ধৰি, হাতত কেমেৰাটো নি যিমান পাৰে, কেমেৰাবোৰ ষ্টেডি নহয়, আপোনালোকে জানে, গিম্বেল নহ'লে সেইটো শ্বটবোৰ ষ্টেডি কৰিব নোৱাৰি, কিন্তু গিম্বেলবিলাকৰ দাম বেছি, আমাৰ ওচৰত সেইবিলাক নাছিল। কেমেৰাটো হাতত ধৰিয়ে যিমান পাৰে সিমান ষ্টেডি কৰিবলৈ চাইছিল শ্বটবোৰ। চ' আমি তেনেকৈ বনাইছিলোঁ। তাৰপিছত ডাবিঙৰ সময়ত আমাৰ ওচৰত কোনো, আমি ষ্টুডিঅ'লৈ যোৱা নাছিলোঁ, ষ্টুডিঅ'লৈ যাব পৰা আমাৰ হয়তো সেইটো টাইমত হয় টাইম নাছিল, নহ'লে ফাইনেন্সিয়েলি আমি কেপেবল নাছিলোঁ। চ' এইটো মই যোনটো ৰুমত এতিয়া বহি আছোঁ, মোৰ ক্লাছৰুম হয় এইটো, তো মোৰ ক্লাছৰুমত বহি এই কৰ্ণাৰটোত বহি আমি ডাবিং কৰিছিলোঁ, ইয়াতে ডাব কৰিছিলোঁ ইয়াতে। তো তেনেকৈ ধৰ তেনেকৈ আমি চিনেমাখন বনাইছিলোঁ। তাৰপিছত এনেকুৱা এটা যে ৰেকগনিশ্যন পালোঁ, লাহে লাহে আমি গম পালোঁ যে গোটেই ইণ্ডিয়াৰ পৰা যিমানবোৰ শ্বৰ্ট ফিল্ম এপ্লাই কৰিছিল, তাৰ ভিতৰত 3খন শ্বৰ্ট ফিল্ম ছিলেক্ট কৰিছে পাইনউড ষ্টুডিঅ'জে, আৰু তাৰ ভিতৰত মেলিখন এখন। চ' ফাইনেলছ হ'বলৈ গৈ আছে ৱৰ্ল্ড অভাৰ, সকলো কাণ্ট্ৰিৰ পৰা 2-3খন তেনেকৈ তেওঁলোকে চিনেমা ছিলেক্ট কৰিছে। তাৰ পৰা ফাইনেলছ হ'ব 28th, যিটো ফেষ্টিভেল হ'ব 28 নৱেম্বৰত হ'ব, তাতহে অফিচিয়েলি এনাউন্সমেণ্ট হ'ব যে কোন জিকিছে কোন হাৰিছে। সিমানখিনি আমি চিন্তা নাই কৰা, কিন্তু যে ছিলেকশ্যন যে পালোঁ ফাইনেলৰ কাৰণে, যে অফিচিয়েলি ছিলেক্ট হ'লোঁ, সেইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা। মই এইটো শ্বেয়াৰ কৰিবলৈকে আপোনালোকক ভিডিঅ'টো বনাইছোঁ। তাৰপিছত হ'ল পাইনউড ষ্টুডিঅ'জ কিনো। মই যেতিয়া খবৰটো পালোঁ, প্ৰথমতে ইমান এক্সাইটেড হোৱা নাছিলোঁ, কাৰণ মই পাইনউড ষ্টুডিঅ'জ কিমান কি লেভেলত কাম কৰে, তেওঁলোকে সৰু সুৰা ষ্টুডিঅ' নে ফিল্ম ফেষ্টিভেল কিমান ডাঙৰ কি কথা মই নাজানিছিলোঁ। লাহে লাহে ৰিচাৰ্চ কৰিলোঁ, উইকিপিডিয়াত গ'লোঁ, গুগলত মাৰিলোঁ, টুইটাৰত চালোঁ, তাৰপিছত গম পালোঁ যে পাইনউড ষ্টুডিঅ'জ ওৱান অফ দ্য প্ৰমিনেণ্ট ষ্টুডিঅ'জ অফ ইউনাইটেড কিংডম, ব্ৰিটিছ ফিল্ম ইণ্ডাষ্ট্ৰীৰ এটা প্ৰমিনেণ্ট ষ্টুডিঅ'। আপোনালোকে যদি উইকিপিডিয়াত মাৰি চাই দেখিব যে তেওঁলোকে বহুত হলিউড ফিল্মছৰ প্ৰডাকশ্যনো তাত হৈছে, ইনক্লুডিং জেমছ বণ্ড ফিল্মছ, 4খনমান জেমছ বণ্ডৰ চিনেমাও তাত শ্বুট কৰা হৈছে সেইটো ষ্টুডিঅ'ত। চ' নিজৰে কিবা ড্ৰিমি ফিল এটা আহিছে, কিবা যেন সপোন এটাহে দেখি আছোঁ নেকি আমি, ইমান ডাঙৰ বস্তু বনাই দিছিলোঁ নেকি আমি। চ' সকলোকে মোক অন্তৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ, যোনে যোনে শ্বেয়াৰ কৰিছিলে, যোনে হেল্প কৰিছিলে, যোনে ছাপৰ্ট কৰিছিলে, এক্টিঙত যোনখিনি মানুহ আছিলে, যোনে আমাক গাড়ীত অনা নিয়া কৰিছিল, হেল্প কৰিছিল, সকলোকে মই
মোৰ ফালৰ পৰা থেংক ইউ কৈছোঁ। লগতে ক'ব লাগিব এইটো ক্ৰেডিট গোটেই চিনেমাখনৰ ক্ৰেডিট, এটা টীম ৱৰ্ক হয় যদিও গোটেই এক্টৰখিনিয়ে কষ্ট কৰিছে, অন্তৰীপ হওক, মৃগেন্দ্ৰ হওক, বাগ্মিতা হওক, বাকী এক্টৰ যোন যোন আছিল সকলোৱে কষ্ট কৰিছে যদিও গোটেই ক্ৰেডিটটো প্ৰাণজিতকহে দিব লাগিব আমি। প্ৰাণজিত গগৈ, তাৰ 19 বছৰ 20 বছৰমান হৈছে ল'ৰাটোৰ, একো ক'তো একো শিকা নাই, সি কাম শিকা নাই, তথাপিও স্ক্ৰীণ প্লে হওক, এডিটিং হওক, ডিৰেকশ্যন হওক, ডাইলগ্ছ হওক, ষ্টৰী ৰাইটিং হওক, গোটেইখিনি তাৰে আছিল। চ' গোটেই ক্ৰেডিটটোৱে তাৰ। কিনো ক'ম, ভাল লাগিছে। 28 তাৰিখে ৰিজাল্ট দিবলৈ গৈ আছে, বৰ বেছি আশা কৰা নাই, তথাপিও আপোনালোকৰ ব্লেছিংছ বিচাৰিয়ে ভিডিঅ'টো বনাইছোঁ, যে অকণমান হ'লেও যদি প্ৰে কৰে যে অসমৰ ল'ৰা দুটাই বনোৱা চিনেমাখন লণ্ডনত গৈ ছিলেক্ট হৈছে, তাত গৈ ফাইনেল পাইছেগৈ, ফাইনেলৰ ৰিজাল্ট কি হয় আমি নাজানো, আপোনালোকৰ ব্লেছিংছ লাগে, প্ৰে কৰিব, প্ৰাৰ্থনা কৰিব, দোৱা কৰিব, যাতে ক'ব নোৱাৰিম, কাৰণ ইমানখিনি যদি আমি নভবাকৈ হৈ গৈছে, তাত ছিলেকশ্যন হৈও যাব পাৰে, আমি আশা কৰা নাই, কিন্তু হৈ গ'লেতো এইটো এটা বেলেগ লেভেলৰ কথাই হৈ যাব। চ' আমাৰ কাৰণে এইখিনিয়ে বহুত ডাঙৰ কথা, মই আপোনালোকক জনাবলৈ ভিডিঅ'টো বনাইছোঁ। যদি মেলিখন বহুতে চোৱা নাই, আপোনালোকক মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, চিনেমাখন চাওকগৈ, কমেণ্ট কৰি জনাওক কেনেকুৱা হৈছে, আৰু পাৰিলে যিমান পাৰে শ্বেয়াৰ কৰক, কাৰণ এতিয়ালৈকে ভিউজ অসমৰ মানুহে গমেই নাপায় যে এনেকুৱা এখন চিনেমা বনি আছিল, এনেকুৱা এখন চিনেমা লণ্ডনত গৈ ছিলেকশ্যন পাইছে, ফাইনেললৈকে ছিলেক্ট হৈছে, অসমৰ মানুহে গমেই নাপায়। 8,000মান ভিউজ হৈছে, তাতকৈ চোন কিবা লাভ ষ্টৰী হওক কিবা হওক, তাতকৈ মিলিয়নছ অফ ভিউজ পাইছে তেনেকুৱা শ্বৰ্ট ফিল্মবিলাকে। আমাৰ চিনেমাখন লণ্ডনত ছিলেক্ট হৈ 8,000মান ভিউজ পাইছে। আমি ভিউজৰ কাৰণে বনোৱা নাছিলোঁ, কিন্তু এতিয়া অকণমান যিহেতু ৰেকগনিশ্যন পাইছোঁ, তো মই বিচাৰিছোঁ বা আমাৰ টীমটোৱে বিচাৰিছে চিনেমাখন অকণমান স্প্ৰেড হওক, মানুহে গম পাওক যে এনেকুৱাখন চিনেমা অসমৰ পৰা ছিলেক্ট হৈছে, ভাৰতবৰ্ষৰ পৰা 3খনৰ ভিতৰত আমাৰখন 1নম্বৰখন। চ' সেয়া আছিল ভিডিঅ'টো, মই বহুত এক্সাইটেড হৈ আছোঁ, দেখাব পৰা নাই হয়তো, চিনেমাখন চাই চাওক চাওকচোন। Thank you so much.